কবিতাৰ শিৰোনাম মা। কবি নীলাক্ষী দত্ত, আবৃত্তি শ্ৰীমন্ত দত্ত। তোমাৰ আচলৰ ছাট জিৰাবলৈ নোপোৱা দুখটোৱে বুকুত খোচা বিন্ধা কৰি থাকে অ' মা। দুখৰ সময়বোৰত তোমাৰ কোলাত মূৰ থৈ এজুলুকা চকুৰ পানীৰে দুগালি তিয়াই বুকুৰ বেথাবোৰ উটুৱাই দিবলৈ যে তুমি কাষতেই নাথাকিলা অ' মা। প্ৰতিটো সুখৰ ঋতু, প্ৰতিটো দুখৰ ক্ষণত সমভাগী হৈ হতাশাগ্ৰস্ত মনক সাহস দিবলৈ তুমি আজি আমাৰ লগত নাই মা। তুমি লগত থকা হলে জোনবাইক নাপালেও জোনাকতে বিলীন কৰিলোহেঁতেন মোৰ অপ্ৰকাশ্য বেদনাৰ সম্ভাৰ। যাওঁ বুলিয়ে গুচি গলা অচিনা তৰাৰ দেশলৈ, এৰি থৈ তোমাৰ আধৰুৱা হেঁপাহ নীৰৱে নীৰলে ক্ৰহিয়াই মাথো বেথা ভৰা সমনীয়া। মা অ', তুমি এৰি থৈ যোৱা আলসুৱা বৰজীয়ৰীজনী এতিয়া নিজেই এজনী মা হ'ল। এতিয়াও তাইৰ একেই ঠে, একেই অভিমান। এতিয়াও যে তোমাকেই বিচাৰি ফুৰে তাই মা। তোমাক মা বুলি মাতিবলৈ নোপোৱা তোমাৰ কণমানি পুতলাজনীও বৰ এজনী হ'ল। উৎপতীয়া ধনুজনী, কামত পতু অকণিজনীও দুখন নতুন ঘৰৰ আপোন হ'লগৈ। তথাপিও তোমাৰ শূন্যতাখিনি বুকুৰ মাজতে বৰ সংগোপনে নীৰলে পৰি ৰ'ল মা। প্ৰতিটো সুখৰ মুহূৰ্তত তোমাৰ অভাৱে আমাক দুখী কৰি তোলে। যেনেকৈ দুখৰ ক্ষণবোৰেও অনুভৱ কৰিব দিয়ে তুমি নোহোৱাৰ অভাৱ। বৰ সৰুতে আমাক নিথৰুৱা কৰি গুচি গলা অ' মা। তোমাক অকণমান সেৱা কৰাৰ অৱকাশো নাৰাখিলা। আইৰ কোলা বোলে পৃথিৱীৰ কোলা, বঞ্চিত কৰিলা আমাক সেই সৰগীয় সুখৰ পৰা মা। মাত্ৰ তুমি নামৰ অনুভৱক বুকুত সযতনে সামৰি সুতৰি আগবাঢ়িব খুজিও বাৰে বাৰে থমকি ৰয় দুভৰি। আমি যে প্ৰতিনিয়ত তোমাৰে আশীৰ্বাদৰ ভিক্ষাৰী মা, তোমাৰে আশীৰ্বাদৰ ভিক্ষাৰী।